চীনত এজন প্ৰাক্তন মন্ত্ৰীৰ মৃত্যু। যিজন প্ৰাক্তন মন্ত্ৰীক তেওঁৰ সাতমহীয়া কাৰ্যকালৰ পৰা হঠাৎ তেওঁক সেই পদবীৰ পৰা আঁতৰাই দিয়া হৈছিল অতি ৰহস্যজনকভাৱে। যিজন প্ৰাক্তন মন্ত্ৰী হঠাৎ ৰাজহুৱা সভা সমিতিৰ পৰা ক'ৰবাত নিৰুদ্দেশ হৈ পৰিছিল আৰু বিশ্বজুৰি তেওঁ নিৰুদ্দেশ হোৱা বিষয়টোক লৈ চৰ্চা চলিছিল। সেই তেতিয়াও চীনে এটাটো শব্দ মুখেৰে কোৱা নাছিল আৰু এতিয়া যিহেতু সেই প্ৰাক্তন মন্ত্ৰীগৰাকীৰ প্ৰাক্তন বিদেশ মন্ত্ৰীগৰাকীৰ মৃত্যুৰ খবৰ বিয়পিছে, চীনে এতিয়াও মুখেৰে একো কোৱা নাই। চীনে এতিয়াও এটা টু শব্দ উল্লেখ কৰা নাই। চীনৰ এনেকুৱা বহু দিশ আছে যি সদায় ৰহস্যৰ আৱৰ্তত থাকে আৰু চীনে সেই বিষয়বোৰ নিজৰ মাজতে ৰাখি থ'বলৈ বিচাৰে। কিন্তু শেহতীয়াকৈ সেই আজি কেইমাহমান পূৰ্বে হঠাৎ নিৰুদ্দেশ হোৱা আৰু তাৰ পিছত পৰ্যায়ক্ৰমে এমাহৰ ভিতৰতে অপসাৰণ কৰা, এমাহৰ ভিতৰতে তেওঁক পদবীৰ পৰা আঁতৰোৱা প্ৰাক্তন বিদেশ মন্ত্ৰীজনৰ চীন দেশৰ চীন গাঙৰ মৃত্যুৰ খবৰ ওলাইছে। দাবী কৰিছে দুগৰাকী বিশেষ লোকে যে চীন গাঙৰ মৃত্যু জুলাই মাহতে ঘটিছে। মেৰ শেষৰ সপ্তাহটো চীন গাঙক শেষবাৰৰ বাবে ৰাজহুৱা এখন সভাত দেখা গৈছিল আৰু ঠিক তাৰ পৰা তেওঁ ৰহস্যজনকভাৱে তেওঁ নিৰুদ্দেশ হৈ পৰিছিল। কলৈ গ'ল চীন গাং? হঠাৎ এজন তাকো বিদেশ মন্ত্ৰী এজন এই ধৰণে নিৰুদ্দেশ হোৱাক লৈ চাৰিওফালে চৰ্চা বুবু বাবা আৰম্ভ হৈছিল। বিশ্বৰ বিভিন্ন ঠাইত এই বিষয়টোৱে সংবাদ শিৰোনাম দখল কৰিলে, কিন্তু তাৰ পিছতো একো মন্তব্য কৰা নাছিল চীন চৰকাৰে। আৰু তাৰ পিছতে সেই নিৰুদ্দেশৰ খবৰে চাৰিওফালে সংবাদ শিৰোনাম দখল কৰি থকাৰ মাজতে চীনত সেই পদবীৰ পৰা চীন গাঙক আঁতৰোৱাৰ খবৰটো আহিল আৰু চীন গাঙৰ ঠাইত পূৰ্বৰ যিগৰাকী বিদেশ মন্ত্ৰী ৱাং ই তেওঁক দায়িত্ব দিয়া হ'ল। এতিয়া প্ৰসংগটো হৈছে যে চীন গাঙৰ মৃত্যুক লৈ ৰহস্য। চীন গাঙৰ মৃত্যু হয়তো নিৰ্যাতনৰ ফলত হৈছে, হয়তো আতিশয্যৰ ফলত হৈছে, নতুবা চীন গাঙে হয়তো আত্মহত্যা কৰিছে, হয়তো জীৱনৰ চৰমপন্থা বাছি লৈছে। শেহতীয়াকৈ যি দুগৰাকী ব্যক্তিৰ শীৰ্ষ চীনা কিছু চৰকাৰী বিষয়াৰ সৈতে সম্পৰ্ক আছে তেওঁলোকে দাবী কৰিছে যে চীন গাঙৰ যোৱা জুলাই মাহৰ শেষৰ ফালে মৃত্যু ঘটিছিল বেইজিঙৰ এখন হাস্পতালত, যিখন বেইজিঙৰ হাস্পতালত প্ৰায় চীনা চৰকাৰৰ বা চীনৰ ডাঙৰ ডাঙৰ লিডাৰসকলৰ বা নেতৃস্থানীয় লোকসকলৰ চিকিৎসা চলে। সেইখন হাস্পতালতে জুলাই মাহতে শেষ নিশ্বাস ত্যাগ কৰিছিলে চীন গাঙে। চীন গাং প্ৰাক্তন সেই চীনৰ বিদেশ মন্ত্ৰীগৰাকীৰ হয়তো মৃত্যু ঘটাৰ যি কাৰণ সেয়া এই ধৰণে কোৱা হৈছে যে হয়তো তেওঁ যথেষ্ট নিৰ্যাতনৰ সন্মুখীন হৈছিল আৰু নহ'লে তেওঁ হয়তো জীৱনৰ চৰম পন্থা বাছি লৈছিল। ৰহস্যজনক নহয় জানো? হঠাৎ এজন মন্ত্ৰী নাইকিয়া হৈ যাব, নিৰ্দেশ হ'ব, তাকো বিদেশ মন্ত্ৰীজন, স্বাভাৱিকতে সকলোৰে চকু কপালত উঠিব আৰু তাৰ পিছত ৰহস্যজনকভাৱে তেওঁক আঁতৰোৱা হ'ব। আৰু এতিয়া যিহেতু তেওঁৰ মৃত্যুৰ খবৰ আহিছে, পুনৰবাৰ সেই চৰ্চা আৰম্ভ হৈছে। কিন্তু চীনে এতিয়ালৈকেও একো এটা মন্তব্য কৰা নাই। চীনা প্ৰশাসন চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ স্পষ্টীকৰণ দাঙি ধৰা হোৱা নাই। লক্ষণীয় বিষয়টো হৈছে এইগৰাকী যি চীন গাং প্ৰাক্তন বিদেশ মন্ত্ৰীগৰাকী, তেওঁ এটা সময়ত শ্বি জিনপিঙৰ, চীনৰ ৰাষ্ট্ৰপতিগৰাকীৰ যথেষ্ট ঘনিষ্ঠ আছিল। তেওঁ আনকি ইমান ঘনিষ্ঠ আছিল শ্বি জিনপিঙৰ যে দপুদপি তেওঁৰ পদোন্নতি হৈছিল। তেওঁ যিখিনি দায়িত্ব তেওঁ আছিল তাৰ পৰা তেওঁক একে কোবে খুব কম সময়ৰ ভিতৰতে তেওঁক বিদেশ মন্ত্ৰীৰ দৰে এটা পদৰ দায়িত্ব দিয়া হৈছিল। ইয়াৰ পূৰ্বে 2021 চনত তেওঁ আমেৰিকাত এম্বেচাডৰ হিচাপে চীনৰ তাত নিযুক্ত হৈ আছিলে আৰু তাতেই সেই কথাখিনিৰ ক'ৰবাত আৰম্ভণি। কোৱা হয় আচলতে আমেৰিকাত থকাৰ সময়ছোৱাখিনিত এগৰাকী মহিলা সাংবাদিকৰ সৈতে তেওঁৰ প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিল আৰু তেতিয়াই সন্দেহ কৰা হৈছিল চীনত যে হয়তো চীনৰ আভ্যন্তৰীণ কিছু নিৰাপত্তাৰ কথা হয়তো বাহিৰলৈ লীক কৰিলে চীন গাঙে। হয়তো কাৰণ সেই প্ৰেমৰ সম্পৰ্কই আছিল। কোৱা হয় যে চীন গাং আৰু সেই মহিলা সাংবাদিকগৰাকীৰ এটি সন্তানো আছে। সেই কাৰণতে চীন গাঙক পদবীৰ পৰা আঁতৰোৱা হ'ল আৰু সকলোৱে ধাৰণা কৰে যে এই সম্পৰ্কই হয়তো আছিল মূল কাৰণ যে চীন চৰকাৰে তেওঁক আৰু এনেকুৱা গুৰুত্বপূৰ্ণ পদ এটাত ৰাখিবলৈ নিবিচাৰিলে। আনকি ভিতৰুৱাকৈ যিখিনি কথা সূত্ৰে প্ৰকাশ কৰিছে সেয়া অনুসৰি কমিউনিষ্ট পাৰ্টিৰ ভিতৰুৱা আভ্যন্তৰীণ এটা তদন্তও কৰা হৈছিলে। তদন্তত অৱশ্যে কোৱা হৈছে যে চীন গাঙে সহযোগিতা কৰিছিল। তদন্তটো এই ধৰণৰ হৈছিল বা এই বিষয়টোক লৈ হৈছিল যে চীন গাঙে ক'ৰবাত চীন দেশৰ ভিতৰুৱা কথা ক'ৰবাত বাহিৰত গৈ
জনাইছিল নেকি, বাহিৰা লোকক জনাইছিল নেকি, যিহেতু তেওঁৰ আন এগৰাকী মহিলাৰ সৈতে তেওঁৰ এক্সট্ৰা মেৰিটেল আফেয়াৰ হৈছিল সেইগৰাকী মহিলা সাংবাদিকৰ সৈতে। এই তদন্তৰ আওতাত আছিল চিংগাঙৰ লাইফষ্টাইল, আমেৰিকাত থকাৰ সময়ছোৱাত কেনেকৈ উঠা বহা কৰিছিল, কি কি কৰিছিল, কলৈ গৈছিল, কাৰ সৈতে উঠা বহা আছিল, এইবোৰ গোটেই বিষয় তদন্তৰ আওতালৈ আনিছিলে চীন দেশে। চাওক, চাবলৈ গ'লে চীনৰ সেয়া হয়তো আভ্যন্তৰীণ বিষয়, কাৰ বিষয়ে তেওঁলোকে তদন্ত কৰিব, কিন্তু তেনেকৈ হঠাৎ এজন ব্যক্তি ৰাজহুৱা সভা সমিতিৰ পৰা নিৰ্দেশ হোৱা আৰু চীনে কোনো এটা মাত নামাতা, কোনো এটা কথা বাহিৰক জানিবলৈ নিদিয়া, এই বিষয়বোৰক লৈ আচলতে চীন দেশৰ যে এটা তেওঁলোকৰ ৰহস্যখন চৰিত্ৰ এটা আছে সেই কথাখিনিকে পুনৰবাৰ যেন প্ৰমাণ কৰিছিল। আৰু এতিয়া যিহেতু চীন গাঙৰ মৃত্যুৰ খবৰ ওলাইছে, এই বিষয়টোক লৈও পুনৰবাৰ চৰ্চা আৰম্ভ হৈছে। মাত্ৰ সাত মাহ কাল তেওঁ বিদেশ মন্ত্ৰীৰ পদবীত আছিল বা বিদেশ মন্ত্ৰী হিচাপে আছিল, আৰু সেই সময়ছোৱাখিনিতো বা তাৰ পূৰ্বেও তেওঁ শ্বি চিংপিঙৰ যথেষ্ট ঘনিষ্ঠ হৈ আছিল, কিন্তু হঠাতে সেই পদ পৰিৱৰ্তন ঘটিছিল। আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ প্ৰসংগটো হৈছে যে কিহৰ বাবে তেওঁ নিৰ্যাতনৰ সন্মুখীন হৈ মৃত্যু খাবটিবলগীয়া হ'ল, যিধৰণে দাবী কৰা হৈছে, বা কিহৰ বাবে তেওঁৰ জীৱনৰ চৰম পন্থা বাছি ল'বলগীয়া হ'ল। মুঠৰ ওপৰত চীন দেশৰ ৰহস্য ৰহস্য হৈয়ে থাকি যায়, বহু সময়ত তেনেকুৱা প্ৰমাণিত হৈছে, দেখা গৈছে, আৰু এইবাৰো হয়তো চীনে কোনো ধৰণৰ মন্তব্য কৰাৰ পৰা বিৰতই থাকিব যে একালৰ তেওঁলোকৰ বিদেশ মন্ত্ৰীজনৰ কি কাৰণত মৃত্যু ঘটিল। অভিযোগো গুৰুতৰ, হয়তো তেওঁ নিৰ্যাতনৰ সন্মুখীন হৈও মৃত্যুক আঁকোৱালিব পাৰে, কিন্তু তাৰ পিছতো এতিয়া চীনে কি ধৰণে প্ৰতিক্ৰিয়া দিয়ে সেয়া এফালে লক্ষণীয় হ'ব, কিন্তু আশংকা বিভিন্নজনৰ বা সন্দেহ বা বিভিন্নজনে অনুমান এইধৰণেই কৰিছে যে এইবাৰো হয়তো কোনো কথাই মুখ খুলি নক'ব চীনে।